हाय फ्रेंड्स, मैं विशेष जेतर अपना मूर यूट्यूब चैनल लोए स्वागत हम दोनों से इतिहास वैसे नोटा और आज ये वीडियो जो मैं पोलन में कोडी आरंभ हो गया हूँ। फ्रेंड्स, ये कौन कैलेंडर है? हमारे पापा हुआ से ये कौन कैलेंडर है? रोबो देखो ऐसे रेनबो स्पोर्ट्स एसोसिएशन सन ये तो हमारे पापा इतु रोबो देखो ऐसे ये तो सब रेड कलर इतु ये तो ये तो ये तो पापा अब ये फले अरवा से रुको इतु पापा यार पापा वासे जी मु मन तो बहुते बेया लगे आसे कारण ये तो ये डाल किना दुमाह मान होसे ये तो स्विच तो काम न कोआ होल काम नहीं दिए दिया আপনালোকে মোক এটা ভুল কেতিয়াও নকৰিব, কাৰণ মই নাজানোনে মানে এতিয়া যি মানে কমত দেখিলে কিবাকিবি ফ্লিপকাৰ্টত অৰ্ডাৰ দি দিওঁ, যেনেকৈ মোৰ ষ্টেণ্ডাৰ্ড দেখিছোঁ ভাল লাগিছে দি দিছোঁ। আৰু তেনেকুৱা ভুল আপোনালোকে নকৰিব, ভালকৈ চাই চিতি ল'ব এইটো বোলে। আৰু এতিয়া আহি আছে আমাৰ ঘৰলৈ কোন জানেনে? লক্ষীনন্দন মোৰ লগৰ, আৰু আমি এতিয়া বেডমিণ্টন খেলিম। এতিয়া ব'লক ফ্ৰেণ্ডছ, এতিয়া খেলিবলৈ আহিলোঁ। ফ্ৰেণ্ডছ, এতিয়া খেলিবলৈ আহিলোঁ। আপোনালোকে ভাবিছে চাগে মাস্ক পিন্ধি আহিছোঁ যে আজি খেলিবলৈ আহোঁতে মাস্ক আহিব চাগে, কিন্তু এইটো হৈছে ধূলি। ধূলি মেইন কাৰণ, ধূলিৰ পৰা বাচিবলৈ মাস্ক লগাই লৈছোঁ। জিলিকে মাজুলিতে জেঠরে জুরুলা খাউনে খহুয়া বুকুতে বন্দিত হো আয়ো দেহি সপুনর রাগি দুস সতিয়ালি জিকিমিকি রোদালি ঘাহিবিনে বেলি পথারতে শুনগুতি হয় বারিষারে গধূলি থাকিবনে বেলি নদী সাধু কথা ৰিবি গাছে বৈ থবি ভনী আহি আছে ৰঙা বেলি আজি জিকি মিকি ৰদালি উমলিব এবেলি মাজুলীৰে মজিয়াতে জ্বলিব এবেলি আইতাৰে আখলৰে ৰিণিকি ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলিতে।
জোনারে গান শুনিছানে পখীৰ কলতান গছে বনে বতাহৰ ধেমালি আগলি বতাহে সৰালে সুপহি কাজলি জপা দুচু ফ্ৰেণ্ডছ, এতিয়া গা ধুই আহিছোঁ আৰু এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব। এইটো আছিলে এপিছ'ড 6, এপিছ'ড 7 অতি শীঘ্ৰে আহি আছে, তেতিয়ালৈকে আপোনালোকক বাই বাই।